এওঁ হৈছে বিশ্ববিজয় যাদৱ। পেছাত তেজপুৰ আদালতৰ এজন অধিবক্তা। তেজপুৰ কাৰোৱানপট্টি নিবাসী অধিবক্তাগৰাকীয়ে নিতৌ পুৱা গধূলি পূজা কৰে নৰেন্দ্ৰ মোদীক। ভগৱানৰ দৰে একেশাৰীতে প্ৰধানমন্ত্ৰী মোদীৰ ফটো ৰাখি পূজা কৰি আহিছে অধিবক্তা বিশ্ববিজয় যাদৱে। কিন্তু ৰ'ব, ভুল নুবুজিব। এইগৰাকী বিশ্ববিজয় যাদৱৰ এই পূজাৰ আঁৰত লুকাই আছে কেৱল নিজস্ব স্বাৰ্থ। তেওঁৰ আশা, মোদীক পুজিলে জানোচা সন্তুষ্ট হৈ এদিন প্ৰদান কৰিব তেওঁক দলীয় টিকট। হয়, মই নৰেন্দ্ৰ মোদী ডাঙৰীয়াক পূজা কৰোঁ, গুৰু হিচাপে পূজা কৰোঁ। মোৰ ৰাজনৈতিক জীৱনত মই নৰেন্দ্ৰ মোদী ডাঙৰীয়াক গুৰু হিচাপে মানো। যদি দলে আমাক নিৰ্বাচনৰ কাৰণে যিকোনো ঠাইৰ পৰা প্ৰাৰ্থিত্ব প্ৰদান কৰে, মই সাজু আছোঁ। যোৱাটো লোকসভা নিৰ্বাচনতো অনুৰূপ ধৰণেৰে পূজা কৰি অৱশেষত প্ৰাৰ্থিত্বৰ বাবে আবেদন কৰিছিল এইগৰাকী অধিবক্তাই। পিছে দলে আন প্ৰাৰ্থিত্ব প্ৰত্যাশীৰ দৰে এওঁকো বিমুখ কৰি অৱশেষত টিকট প্ৰদান কৰিছিল পল্লৱ লোচন দাসক। সেই দুখ বিশ্ববিজয় যাদৱৰ মনৰ পৰা আঁতৰাই নাই। চাওঁতে চাওঁতে পুনৰ নিৰ্বাচন আহিলেই। এইবাৰ কিন্তু নাচুৰবান্দা এইগৰাকী অধিবক্তা, টিকট লাগিবই। যদি দলে আমাক নিৰ্বাচনৰ কাৰণে যিকোনো ঠাইৰ পৰা প্ৰাৰ্থিত্ব প্ৰদান কৰে, মই সাজু আছো। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।